Good morning friends, ki khobor apnalokor akha korisu apnalok hokolu bhale kukhole ase. So friends ki hoise janane boyok hoi ahise aru boyok hoi ohar loge loge suli ekebare pokibole arambho korise. Mur suli khini bhitorot bahut kidal enuka poka mane poki ase. Te apnaloke sage dhoribo nwaribo robo moi camera tu yat bohai lo aru dekhao apnalokok dhoribo pare ne nware janu. E mur maximum poke edokhor e khinit ইয়াত এডাল দুডাল পকা চুলি থাকে মই উঘালি দিও কেতিয়াবা কাৰণ এই ডখত পকি থাকিলে মানে অকনমান ইমান ভাল নালাগে দেখিবলে ইয়াত এতিয়া নাই উঘালি দিলু আৰু ভিতৰত মানে আছে বহুতখিনি পকা চুলি আছে এতিয়া আপোনালোকে ধৰিব নোৱাৰিব সো মই ভাবিছো যে মানে ইমান চুলি পকিছে বিভিন্ন ধৰণৰ বস্তু আছে বজাৰত চুলি মানে ৰং কৰিব পৰাকে সো অবহেখত বিচাৰি মই পালো ফৰ নেচাৰেল নুনি হেয়াৰ কালাৰ শ্যাম্পু বাই পি সেফ পি সেফৰ কথাটো আপোনালোকে বুধয় আগতেও শুনিছে পি সেফ হৈছে ইণ্ডিয়াছ ফাৰ্ষ্ট লিডিং হাইজিন এণ্ড ৱেলনেছ ব্ৰেণ্ড তেওঁলোকৰ মিছন হৈছে টু ইৰেডিকেট পচিবল হেল্থ ৰিস্ক বাই ব্ৰিঙিং ইন প্ৰডাক্টছ ডেট আৰ কষ্ট এফেক্টিভ ইউজাৰ ফ্ৰেণ্ডলি এণ্ড এফিচিয়েণ্ট Their vision is to contribute to the larger development goal of hygiene and sanitation in the country. So friends, etu hoise India's first hair color shampoo with olive active omega plus. Aru etu stainless hoy, cruelty free hoy, PDT free hoy aru yat ammonia nai. So yat ene dhonor 5 packet shampoo pai aru logote gloves pai jate amar juntu process logwa process tu jate amar ekdom hassle free hoi jay. So moi etia etu byabohar korim karon chuli khini aji dhu boli bhabisu. So bolok titia hale ami bathroom jao process to kori pele moi sulit apply koro aru tar pisote gadu apnalokok bhal dore log pau aru keneke moi etu logao hetu moi apnalokok bathroom ote dekhauge protector shampoo packetor logot ami ene dhonor 5 jur gloves pau gotike gloves or hoyat amar shampoo tu logai lobole bhal hoy subidha hoy he gotike moi prothome gloves jur pini loisu aru tar pisote shampoo packet eta moi eta baulot uliai pele bhal dore mix kori lom aru tar pisote suli khinit logai lom suli guri bilakotu logam suli akhini tu logam aru ইয়াত আছে হিবিস্কাস যি আমাৰ চুলিখিনি গ্ৰে হবলৈ নিদিয়ে লগতে শিকাকাই আছে নেচাৰেল নুনি আছে ব্ৰিংগ্ৰাজ আছে যি আমাৰ ড্ৰাই স্কেল্প টু ট্ৰিট কৰে আৰু লগতে আছে অলিভ এক্টিভ ওমেগা প্লাস ओके फ्रेंड्स চুলিখিনি ধুই পেলাই আহি গলো একদম হ্যাসেল ফ্রি হয় শ্যাম্পু নিচিনা যেনেকে শ্যাম্পু কৰে তেনেকে আপোনালোকে জাস্ট পানী দি ধুই দিলে হৈ যায় আৰু ওয়াও পুরা একদম ব্ল্যাক যোনটো hair color hoy he hair color tue mane ulaise aru bhitorot kono dhonor gray hair ase ne baru moi to dhoribo parna etia pisot bhalke sam mur lagise je nai kono dhonor so eta jikono eta serum logai diu aru hetue moi kobo bisarisu friends je for natural nuni hair color shampoo to hibiscus ase yat vingraj ase tike save eta hair color hoy jodi apnalike ichha korise ene dhonor eta hair color lobor babe titia hale moi link to description box ta di dim apnalike purchase kori sai ebar try kori sabo pare so aji mur jabole ase efale sulikhini etia moi hukam ভালদৰে ড্ৰায়াৰ মাৰি পেলাই হুকুৱাই দিম কাৰণ নহলে অকনমান টাইম লাগিব সো হুকাই মই কাপোৰ কানি হলাই পেলাই এফালে যাও সো আপোনালোকক ডেফিনেটলি লৈ যাম তালে বলক পোহৰ হৈছে হেল্ল' ফ্ৰেণ্ডছ সো আপোনালোকৰ এই হাঁহিৰ চাইকেলখন মনত আছে নে কেদিনমানৰ আগত এটা ব্লগত মই দেখাইছিলো যে আমি এখন চাইকেল কিনিছো হাঁহিৰ কাৰণে আৰু নিজৰ ঘৰৰ কাৰণে এটো বনাইছিলো আৰু কথাটো হল যে সাইকেলখন কিনা কিমান হল দুমাহ হৈছে ন নে দেৰ হা দুমাহো হোৱা নাই আমাৰ সোৱালিয়ে সাইকেল ভাঙি সিঙি অৱস্থা নাইকিয়া কৰিলে একেবাৰে অৱস্থা নাইকিয়া হোৱা নাই কিন্তু তাৰ মানে যোনবিলাক নট চট বিলাক ন সব ঢিলা সিলা হৈ একদম পেং পুং আৱাজে কৰি থাকে সাইকেলখন কে কালিটো আৰু মানে একদম লাষ্ট যোনটো পেডেলৰ যোনটো কিবা আছে এটো কি কয় এই পেডেলটোৰ এইফালে যোনটো কি কয় না জানো আৰু এইবিলাকৰ যোনটো হেৰিটো হেটো খুলি গল ৰিংটো খুলি থাকিলে এতিয়া মানে পেডেলও মাৰিব নোৱাৰে সো দুমাহ হোৱাই নাই ডেৰ মাহতে পেডেলৰ ৰিংটো খুলি গল ডেৰ মাহতে সাইকেলৰ অৱস্থা একদম কাহিল কৰিলে হে গতিকে এতিয়া আকৌ সাইকেলখন গাড়ীত হুমাই আকৌ লৈ গৈছো এখন এতিয়া যত ঢিলা হৈ আছে কি হৈ আছে হেবোৰ সব নট বিলাক টাইট কৰালেহে এই চলাব পাৰিব নহলে খালি চলাব পৰাই নাই হয়নে লাষ্টৰ ফালে চলাব পৰা নাছিলে মই বহুত বাৰ পৰিছো
এনি টাইম পৰি থাকে চাইকেলখনৰ পৰা আৰু কি হয় জোৰছে চলাই পেলাই নহয় ঢাংকে কবাত গৈ পেলাই মাৰি দিয়েগে মানে জানি বুজি মাৰি দিয়েগে সেই মাৰোতে মাৰোতে নহয় সেই গোটেই বস্তুবিলাক ৰিং চিং বিলাক ইয়াৰ নট চট বিলাক সব ঢিলা হৈ থাকিলে সব মানে অৱস্থা নাইকিয়া হৈ পেলাই জোৰছে চলাও ন কি মই মোৰ হেপাই পলাই যায় এটা হিকুটি মাৰি আছা তুমি পানীটো খাই লোৱা হিকুটি মাৰি আছা ন না সো হেতু হৈছে কথা এতিয়া সেই কাৰণে অকমান উলাই আহিছো বলো সাইকেলখন ঠিক কৰি দিও সময়টো তেনেকে নাপাওয়ে যেতিয়াই সময় পাও কামবিলাক দুই এটা থাকে হেবিলাক কৰি দিবলে লগিয়া হয় আৰু তাৰ উপৰি আকৌ পাঁচবেলালেটো আকৌ কারফিউৱে থাকে সব দোকান সুকান বন্ধ হৈ যায় গতিকে আগবেলাই মানে উলাই আহিছো এতিয়া সময় 10:30 মান হৈছে আৰু রোডটো মানে আজি একদম ৰাতিপুৱা শুই উঠি একদম টেক টেককে উলাইছে নহয় এতিয়া নাজানো আৰু অলপ দেৰি পিছত মোৰ মূৰটো বিষ আৰম্ভ হৈ যাব সো হেতু হৈছে কথা এইখিনি যে আজিকালি ইমান এনেকা উলাই নহয় ইমান ভাল লাগে দেখিবলে বন্ধ হৈ গ'ল সো বলো ফ্ৰেন্ডস তেতিয়া হলে আমি গৈ থাকো সাইকেলখন ঠিক কৰি লওঁ আৰু তাৰ পিছত চাও কি কৰো এতিয়া তো প্ৰথমে সাইকেলৰ নট চট বিলাক টাইট কৰি লওঁ বলক বাহটো চেক কৰি লৈছো দেই ইয়াতে অকমান नाच बसंती नाच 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 हाँ एकदम स्वैग लगे से रे पागल हुआ तेरे पीछे जैसे दिमाग में कीड़ा लगे मीठी जैसे शक्कर आजा चला ले चक्कर লৈ যোৱা মাম্মি বাহ পাপাই লৈ গৈছে এয়া সাইকেল বনা ময়ো যাম নালাগে আমি ঘৰ ইয়াতে বহি থাকো না ময়ো যাম পাপাই দি আহি গ'ল সাইকেল দিলা এতিয়া বনাই নিদিলে দেৰি হ'ব অকমান এনো লাইনতে আছে মই কৈছো মই আহি আছো 1 ঘণ্টাত 1 ঘণ্টা কি কৰিম এতিয়া 1 ঘণ্টাত কো ফুৰি আহো বোলা হাঁহিটো হেতুৱে বিচাৰিছিলে কবাত ফুৰি আহাটো নাই হাঁহি গাত থৈ দিও নেকি হেৰি তুমি সাইকেলখন চাই থাকিবা বাবা নহলে ইয়াতে বেয়া কৰি দিলে আকৌ তুমি তাতে দোকানত বহি থাকা নহলে হ'ব মাস্ক সাজ পিন্ধি আমি অলপ ফুৰি আহো হ'ব হ'ব মাম্মি পাপা পছন্দ কি মোক এটা চিপস কিনি চিপস নালাগে চিপস চিপস সো এতিয়া 1 ঘণ্টাটো আমি কবা যাব লাগিব তেতিয়া হলে না পাপা এটা কাম কৰো জয় এই কামাখ্যা ফলে যে নতুন ৰাস্তা মই শুনিছিলো দোকান তাতে যাও না এটা দোকান ৰবা সবে নিজৰ নিজৰ ঠাণ্ডাত আছে সো কামাখ্যাৰ নতুন ৰাস্তা এটা বনাইছে বিৰাট ধুনিয়া বুলি কৈছে মানে গাড়ী দি লৈ যাবলৈও ভাল আৰু খুসকাৰিও খুব ধুনিয়াকে যাব পাৰে বুলি কৈছে দেখা নাই বহুতৰে ফটোত দেখিছো গতিকে হেফালে যাও অকনমান গৈ আহো 1 ঘণ্টা টাইমটো কিন্তু মন্দিৰটো বন্ধ সাগে এতিয়া মন্দিৰ খোলা আছে তোমাৰ ৰিপৰ্ট লৈ যাব লাগিব নেগেটিভ হেবিলাকটো আমাৰ ওচৰত নাই তেতিয়া হলে আমি এনে ৰাস্তাটোতে গৈ আহো ধুনিয়া ৰাস্তা এটা নহয় কিন্তু ধুনিয়া হ'ব লাগে তাত যদি হুকা গছ নহলে বা হুকা মাটি থাকিব তে হাপুলে যাব ফ্লাইওভাৰটো বনি গলে এটো বহুত ভাল হ'ব ইয়াত এটো কোনটো ৰাস্তা হয় সাৰাপাটি সাৰাভাটি ফ্লাইওভাৰ মই এটা কথা কিন্তু বুজি পোৱা নাই আমাৰ গুৱাহাটীখন কিন্তু পুৰা ফ্লাইওভাৰে ভৰ্তি কৰি দিব আমাৰ নতুন সিএমে মামি হেতু সাকে পানী হৈ গৈছিল ভূমিকম্পত হেতু মই দেখিছিলো জানো তুমি কি ভূমিকম্প এটো মই দেখিছিলো হিকটি আহি আছে তাই পানীটো খোৱা হিকটি আহি আছে তোমাৰ মোৰ পানী খাবলৈ মন নাই পানী নাখালে তোমাৰ হিকটি নাযাব এফালে দোকান
এই দোকানবোৰ কিন্তু বহুতখিনি মৰিব এই ফ্লাইঅভাৰ হৈ গ'লে এই দোকানখিনি এবাৰ মৰিব এই বিল্ডিংটোৰ পৰা ভাঙি দিলে ओके फ्रेंड्स बोलक तेতিয়াহলে বিয়া ধুনিয়া ৰাস্তা বুলে বহুতেটো দেখিছে আপোনালোকে আৰু বহুতে জাগে গৈছেও আমি টু ফার্স্ট টাইম যাম আজি बोलक ৰাস্তাটো গৈ পেলা যদি ভাল লাগে তেতিয়াহলে দেখুৱাম আপোনালোককো আৰু আমি নিজেও চাম সো फ्रेंड्स এখন হৈছে সেকেন্ড নম্বৰ ব্ৰিজ পালো এতিয়া আমি এখন বনি আছে মানে বনি আছে ন মালিগাঁও তো মালিগাঁও ব্ৰিজখন এখন আপুনি আমি অথনি সেৰাভাটি ব্ৰিজ আৰু এখন এটা মালিগাঁও আৰু ইয়াত এনেকা জাম লাগি আছে এই ব্ৰিজ ব্লক বনাই থাকিব আৰু ট্ৰাফিক জাম লাগি থাকিব এবাৰ ব্ৰিজখন হৈ যোৱাৰ পিছত বাৰু ঠিকে আছে তেতিয়া হৈ যাব ট্ৰাফিক জামটো নালাগিব ব্ৰিজ আৰু আমি ফসি থাকিম ফসি আছো এতিয়া আমি মালিগাঁও পাইছোহি আমি আসলতে এটো ৰাস্তাটো কোনফালে দি হয় পাণ্ডু ন পাণ্ডু ফালে দি গলে নতুন কামাখ্যালে যোৱা নতুন ৰাস্তাটো পায় আৰু আমি বৰ্তমান পাইছো মালিগাঁওৰ পৰা আমি এফালে ঘুমাই দিব লাগিব ন পাণ্ডুলে আকৌ উভতি আহিব লাগিব ওকে फ्रेंड्स बोलक গৈ থাকো ব্ৰিজ আধা খনিয়া হৈ আছে ওয়াও এটা স্কুল প্ৰথম ৰাস্তাটো অকণমান বেয়া হয় এতিয়া আমি পাম চাগে ভাল ৰাস্তা নহয় চাগে তো আমি এডোখৰ পাই গলো কি বেয়া ৰাস্তাটো ফিনিশ হৈ গল এতিয়া এডোখৰৰ পৰা ভাল ৰাস্তা ওলাই গৈছে দেখিছেনে এইটো আমি হে পাণ্ডু ৰাস্তাটো দি আহোঁতে এনেকে পালো খুদিব লগা হৈছে দুই এজন মানুহ খুদিবলে আহিছো কাৰণ কনফিউজ হৈ গৈছিল ৰাস্তাটো ইমানে মাজত বেয়া আছিল সেইকাৰণে হয় নে নহয় বুলি ভাবিছিল সো এফালে এনেকে খুসকাৰি যাবলে দি দিছে এইটো আমাৰ ভাল ৰাস্তা আহি গল ওকে ও এফালে দোকান বহিলে মাম্মি কি হল জান মাম্মি আজি মোৰ বহুত বেয়া দিন ইয়াতে ৰখাও না অলপ ৰখাব দিব নে ओके फ्रेंड्स ইয়াত অকমান দেৰি ৰৈছো বিৰাট ধুনিয়া লাগিছে रोडটো টেকটেককে ওলাইছে আদাৰৱাইজ যেতিয়া रोड যদি নাথাকিলে হয় বিৰাট ধুনিয়া লাগিলে হয় একদম শান্ত নদীখন বিৰাট ধুনিয়া লাগিছে দেখিছেনে Pineapple juice nahoy coconut juice. Dab. এই ৰাস্তা ওপৰত কোনফালে গৈছে এফালে তো পাণ্ডু মই গম পাইছো মানে এইটো মানে এণ্ড আৰু এইটো ওপৰত যোৱা ন কি মন্দিৰ কামাখ্যা মন্দিৰ এফালে যায় নেকি ओके सो फ्रेंड्स আমি আসলে দুটা রাস্তা আছে এনেকে ইফালেও এটা জায়গা ইফালে এটা জায়গা কনফিউজ হৈ গলো আমি এটো রাস্তাত আহিলো আৰু ওপৰত উঠি গৈ আছো আকৌ টাৰ্ন লৈ পেলে সেইকাৰণে মানুহজনক খুদিলো যে অকনমান কনফিউজন হৈ গল যে মন্দিৰৰ এটো ৰাস্তা হয় নে হেটো ৰাস্তা হয় আৰু ইমান বেছি ওপৰ মানে এনেকে ওপৰত উঠি যাব লাগে হাঁহি বিৰাট ভয় লাগিছে তাই যাবলৈ একদম মন নাই কান্দিছে আৰে যাবানে ওপৰত উঠি যাব লাগে সেইকাৰণে তাই ভয় খাইছে কান্দিছে
তুমি ভয়বোৰ আনোৱা জানানে নাকানে কোটা এফালে ন আমাৰ এফালে মন্দিৰ আছে ঘূৰাই ললো এইবিলাক সব বন্ধ এইবিলাকত আমি খাও ন আগতে মন্দিৰ আহিলে পাণ্ডু ৰাস্তাতে যাম নে হেৰি ৰাস্তাত পাণ্ডু ৰাস্তাত যাম নে হেৰি ৰাস্তাত যাম বলা যোনটো ৰাস্তাত গলো হ'ল এতিয়া ৰাস্তাটো দেখি পালো আৰু নতুন ৰাস্তাটো গো নমো কৰা যেন এইফালে বাহিৰৰ পৰাই নমো কৰি লৈছো আমি হ'ল কাৰণ ভিতৰটো এতিয়া মন্দিৰৰ ভিতৰত সোমাব এনেও নিদিয়ে এতিয়া ৰাস্তাটো আৰু চিনাকি হ'ল কিন্তু বিৰাট কনফিউজিং দেই এবাৰত আহিলে বিৰাট দিগদাৰ হ'ব নেক্সট টাইম পাৰিম আহিবলৈ বাৰু মই বাৰু নোৱাৰোৱে মইতো এইবিলাকৰ মই ৰাস্তা বিচৰাত একেবাৰে কেঁচা মই একদমেই ধৰিব নোৱাৰো ইমান গৰম নহয় অকণমান ডাব খাই লৈছো কেনেকুৱা গৰমৰ দিনত ডাবৰ পানী খাব লাগে বুলি কয় খাই মই ইমান এটা ভাল নাপাওঁ হ'লেও খাওঁ আৰু খাব লাগে জানানে নাই খোৱা নি বাবা কোৱা আমি ফুল গছ এজোপাও ললো তাই নিজে গম নাপালে কোনফালে আছে ডাবৰ যোনটো এইটো ইয়াত নাৰিকল ধেৰ ওলাব নাৰিকলটো খাওঁ কাটিব দি দিওঁ নি পানী হ'ল বনো আৰু ডাবৰ পানীটো নাই এইটো ওলাব নি এইটো হোৱা নাই এইটো কোৱা ইয়াৰ পৰা কোৱা এটা তুমি আবার খাইছো ভুরি আমি আমার তো হয় মান বদমাছ এনেকে কৰিছে ডাঙৰকে কোৱা এটুতে কি হ'ব ইমান কন্দি চাও ইমান কন্দি কি হ'ব নাই মান করনা খাও Hello. Friends, it's my hello. Papa, sosma luasun. Papa. Oh, Papa. Papa, oh. Huni asa na mur kotha. Oh. Sosma. Mur bare mask khuli jay. तो फ्रेंड्स बहुत देरी पिছত আহিলো সাইকেল চলাবলে মোৰ তো বহুত ভয় লাগিছে ব্ৰিজত উঠিছিলো জিও ওলাই গৈছিল go অলৰাইট ফ্ৰেন্ডস আহি পালোহি সাইকেলখন ঠিক হৈ আহিলে কিন্তু হে ৰাতিপুৱাই দিছিলো সাইকেলখন তেওঁলোকে কিন্তু বনাই থোৱা নাছিলে আকৌ সেই কাৰণে অলপ দেৰি তাত ৰ'ব লগা হ'ল মই বাৰু গাড়ীতে আছিলো হাঁহি আৰু জয় গৈছিলে এতিয়া আন্ধাৰ হৈ গৈছে আকৌ হাঁহি আহা এতিয়া নালাগে ভুকু লাগিছে একদম দুপৰীয়া কেইটা বাজিলে 1:30 মান বাজিলে এতিয়া গৈ পেলাই ভাত পানী খাই আৰু কাপোৰ কানি হলাই ভাত খাই একেবাৰে শুই দিব লাগিব এতিয়া হাঁহি মানে দেখিলে নহয় আহি পালোহি এক ৰাউন্ড তাই এতিয়া মাৰিবলৈ গৈছে হাঁহি এতিয়া নালাগে আবেলি আহিবা হা এইটো ধৰা আহা এতিয়া ভুক লাগিছে হা খাই লম আহা আবেলি নহা নি এতিয়া চলালে আবেলি আহিব নাপাবা হা
ৰাতিপুৱা মন যায় এতিয়া ৰাতিপুৱা হৈ থকা নাই এতিয়া দুপৰীয়া হৈছে So friends, আজি ব্লগটি ইয়াতে সামৰি দিওঁ ভাবিছোঁ আশা কৰিছোঁ আজি আমাৰ এই ব্লগটো চাই আপোনালোকে ভাল পালে আমি আজি অকণমান কামাখ্যা মন্দিৰৰ নতুন ৰাস্তাটো আপোনালোককো দেখাবলৈ চেষ্টা কৰিলোঁ আমি নিজেও গৈ পেলাই অকণমান চালোঁগৈ কেনেকুৱা কি হয় ধুনীয়া এটা ৰাস্তা বনাইছে নতুনকৈ আপোনালোকে চব যেতিয়া ঠিক হৈ যায় ডেফিনেটলি যাব এতিয়াও অৱশ্যে যাব পাৰে যদি সোনকালে যদি আপোনালোকৰ ইচ্ছা আছে কোভিড প্ৰট'কলছবিলাক মানি পেলাই ভিতৰত মন্দিৰৰ ভিতৰততো নাজানো বাৰু হেৰি লাগিব বুলি কৈছে চ' সেয়াই ফ্ৰেণ্ডছ আজিৰ ব্লগটো ইয়াতে সামৰি দিওঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে আমি পুনৰ লগ পাম অন্য এটা ভিডিঅ' তেতিয়ালৈ হাঁহি থাকিব ফূৰ্তি থাকিব বাই বাই দি দিয়া হাঁহি ওকে ভয়ে ভয়ে বাই দি দিয়া বাই বাই